মই প্ৰজ্ঞান বেজবৰুৱা আৰু য়েছ গুড ইভিনিং ক'লোঁ কাৰণ মোৰ কাৰণে এতিয়া 7:42 হৈ আছে তো আপোনাৰ কাৰণে গুড মৰ্ণিং হ'ব পাৰে তো গুড মৰ্ণিং থাকিলে গুড নাইটো হ'ব পাৰে বাট য়েছ কামিং টু দ্য মেইন পইণ্ট মই একচুৱেলি বহুত দিন টিউটৰিয়েল দিয়া নাছিলোঁ চাগে এলাহতে দিয়া নাছিলোঁ দেই ভাবিলোঁ আজি এটা সৰুকৈ অকণমান সময় পাইছোঁ সৰুকৈ এটা টিউটৰিয়েল এটা বনাওঁ তো আজি টপিকটো হ'ল স্কাই ৰিপ্লেচমেণ্ট এই যেনেকৈ কেতিয়াবা ফটোখন তোলা যায় বহুত ধুনীয়াকৈ তুলিলোঁ কিন্তু দেখিছোঁ যে আকাশখন মানে ৱাশ্ড আউট হৈ আছে মানে লাইক বগা হৈ আছে ডাৱৰীয়া হৈ আছে বা অকণমান আন্ধাৰ টাইপ হৈ আছে বা যিকোনো হওক তো আমি এনেকুৱা যদি ৰিকুৱাৰমেণ্ট আহিছে যে আমি স্কাইখন ৰিপ্লেচ কৰিব লাগে আকাশখন ৰিপ্লেচ কৰিব লাগে এটা সময়ত বহুত দিগদাৰ আছিলে কিন্তু আজিকালি বহুত ইজি হৈ গৈছে যদি আপোনালোকৰ ওচৰত Adobe Photoshop 2022 আছে বা নহ'লে তাতকৈ 2-এটা ভাৰ্চন আগৰ পৰা একচুৱেলি ফিচাৰটো ষ্টাৰ্ট হৈছে যদি আছে তেতিয়াহ'লে জাষ্ট ফটোখনটো আছেই ধুনীয়াকৈ তো জাষ্ট আমি গ'লোঁ এডিটলৈ এতিয়া উইণ্ড'জ ছিষ্টেমৰো চিমিলাৰে হ'ব তো আমি গ'লোঁ এডিটত দেন স্কাই ৰিপ্লেচমেণ্ট তো ইয়াতে অলৰেডি বহুতকেইখন আকাশ আছেই চি একো মই কাম নকৰাকৈ ধুনীয়াকৈ আকাশখন ৰিপ্লেচ হৈ গ'ল যেনেকৈ ইয়াতে আৰু বেলেগ কিছুমান আকাশ আছে আৰু দ্য বেষ্ট পাৰ্ট ইজ ডেট মই যিকোনো আকাশ যিয়ে চিলেক্ট কৰোঁ সি গোটেই চিনটোৰ লগত সেই কালাৰটো মিলাই লয় যেনেকৈ এতিয়া অকণমান এইটো এনেকুৱা অৰেঞ্জ ৰেডিছ কালাৰ এটা হৈ গৈছে কিন্তু এট দ্য ছেইম টাইম গোটেই চিনটো অকণমান ৰেডিছ সিহঁতি এড কৰি দিছে যেনেকৈ এতিয়া ব্লু কালাৰত ব্লু ষ্ট'ন এটা আছে গোটেই ঘৰটোতো তো এইটো অকণমান ডাৰ্ক থিম তো এইটোতো কণ্ট্ৰাষ্ট বাহিৰে অকণমান ব্লেক কালাৰ হৈ গ'ল দেন মই যদি ৰামধেনু আনিব খুজিছোঁ তেতিয়া অকণমান কালাৰটো অকণমান ফেডেড হৈ গ'ল চ' আৰু অকণমান ড্ৰামেটিক কিবা লাগে এইখিনি জেগাত অকণ অৰেঞ্জ বেছি আছে তো এইখিনি জেগা অকণ অৰেঞ্জি হৈ গ'ল কিন্তু য়েছ আমি বেছি ইউজুৱেলি অকণমান চিম্পল ৰাখাটো বিচাৰোঁ থাকিলে নেচাৰেল লাগে তো আমি এইটো যেনিবা আকাশখন চিলেক্ট কৰিলোঁ দেন ইউজুৱেলি আকাশখন ইমান ডাৰ্ক নাথাকে কাৰণ এই চিনটো যিহেতু অকণমান ব্ৰাইট হয় ৰাইট তো মই ইউজুৱেলি কৰোঁ অকণমান আকাশখন আৰু অকণ ব্ৰাইট কৰি দিওঁ যাতে চিনটোৰ লগত অকণ নেচাৰেলি মিলি যায় আৰু কেতিয়াবা দেখিছোঁ যে কেতিয়াবা যেনিবা এজটো যেনিবা ভালকৈ ক্লিয়াৰ হোৱা নাই যেনিবা ভিতৰলৈ সোমাই গৈছে বা বাহিৰলৈ ওলাই গৈছে তেতিয়া আমি শ্বিফ্ট এজ ইউজ কৰি এইটো অকণমান ইফাল সিফাল কৰিব পাৰোঁ যেনেকৈ শ্বিফ্ট এজটো কমাই দিয়াৰ লগে লগে আগৰ আকাশখন বেছিকৈ ওলাই গৈছে এইখন আকাশ কমি গৈছে তো মই যদি অকণ বেছিকৈ দি দিওঁ তেতিয়াহ'লে যোনটো এজ আছিলে ভিতৰলৈ সোমাই আহিব তো আমি 0তে ৰাখিছোঁ কাৰণ ইয়াতে যিহেতু অলমষ্ট ঠিকেই আছিলে দেন আমি মাৰিলোঁ অ'কে এতিয়া কেতিয়াবা কি হয় এনেকুৱা আকাশখন য়েছ এইটো বস্তু ভাল যে আকাশখন বেলেগ এটা লেয়াৰত আছে মই যদি অফ কৰিব খোজোঁ অফ কৰিলোঁ থাকিলে ৰাখিব খুজিলে ৰাখিলোঁ তো কেতিয়াবা আমি দেখিছোঁ যে ব্ৰাইটনেছটো আৰু অকণমান লাগে তো ইয়াতে অকণ ব্ৰাইটনেছটো বঢ়াই দিলে হৈ গ'ল বা কমাই দিলে হৈ গ'ল তো সেইটো থাকিলে আৰু কেতিয়াবা যদি দেখোঁ যে অকণ বেকগ্ৰাউণ্ডটো বোলে অকণ ভালকৈ মিলা নাই তেতিয়া বেকগ্ৰাউণ্ডটো অকণ ব্ৰাইটনেছটো বঢ়াই দিলোঁ বা কমাই দিলোঁ যোনটো মিলে আৰু ইয়াতে নেচাৰেলি ঠিকে আছিলে তো এনেকৈ থৈ দিলোঁ নেক্সট ইমেজখন যেনিবা এইখন আৰু য়েছ এইবোৰ ইমেজ অবভিয়াছলি মই তোলা নাই এইবোৰ পেক্সেলছৰ পৰা ডাইৰেক্ট ডাউনলোড কৰা এই পেক্সেলছ এইটো আছে তো পেক্সেলছ একাউণ্টত ইউ কেন ডাউনলোড ফ্ৰী ইমেজেছ তো গ' চেক ইট আউট ভাল প্লেটফৰ্ম হয় বঢ়িয়াকৈ ইমেজ পাই যায় তো য়েছ কামিং বেক টু দিছ এইখন যেনিবা অকণমান ডাৰ্ক ফিল হৈ আছে ন গোটেই ইমেজখন ডাৰ্ক হৈ গ'ল তো আকাশখনৰ এইটো ব্ৰাইটনেছটো অকণমান বঢ়াই দিলোঁ কাৰণ আকাশখন ইউজুৱেলি ব্ৰাইটাৰ থাকে ফটো তোলোতে গম পায় তো আৰু তলৰ বেকগ্ৰাউণ্ডটো যেনিবা অকণমান চেলেঞ্জত গৈছোঁ মই এডজাষ্টমেণ্টত গ'লোঁ ব্ৰাইটনেছ স্লাইটলি অকণ বঢ়াই দিলোঁ এতিয়া অকণ বস্তু নেচাৰেল লাগি গ'ল ৰাইট তো ছেইম এইটো ঘৰটো অকণ ধুনীয়া ন তো য়েছ স্কাই ৰিপ্লেচমেণ্ট গ'লোঁ ধুনীয়াকৈ বঢ়াই দিছে জাষ্ট মই অকণ ব্ৰাইটনেছটো বঢ়ালোঁ আৰু ঘৰটো অকণ আন্ধাৰ ফিল হৈ আছে মোৰ তো ব্ৰাইটনেছটো আৰু অকণমান বঢ়াই দিলোঁ তো এতিয়া কোনো এটাই ক'ব নোৱাৰে যে এইখন নকলি আকাশ হয় নক'ব আৰু চবতছে বেষ্ট পাৰ্টটো হ'ল মই যদি জুম কৰোঁ ইভেন এই গছৰ মাজেও এডবি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ছফ্টৱেৰটো বহুত ভাল হয় ক'ডিংখিনি একচুৱেলি তো ইয়াৰ মাজেও ধুনীয়াকৈ আকাশখন ভৰাই দিছে যোনটো অৰিজিনেলি যদি আমি কৰিব গ'লোহেঁতেন বহুত টাইম লাগিলেহেঁতেন তো ইছ ডেটছ ইট হোপফুলি এইটো ভাল লাগিলে এণ্ড যদি
হেল্প হ'ল প্লিজ লাইক এটা দি দিব, সেইটো মোৰ এলগৰিদমত হেল্প কৰি যায়, এণ্ড ছাবস্ক্ৰাইব কৰিব চ' ডেট মোৰ চেনেলটো গ্ৰ' হয় অকণমান। আৰু য়েছ যদি কিবা কুৱেশ্যন থাকে জাষ্ট কমেণ্টত লিখি দিলে হৈ গ'ল, মই ৰিপ্লাই দিম ফৰ চিয়'ৰ। টেক কেয়াৰ, বাই।